ভয়ংকর বিপদৰ পৰা কথমতি ৰক্ষা পৰে জনপ্ৰিয় অভিনেত্রী বৰহাৰণি বিষয়া। এই কথা বৰহাৰণি বিষয়াই নিজে জনালে সামাজিক মাধ্যমৰ যোগেদি। বৰহাৰণি বিষয়াই জনোৱা মতে হাইৱেত গৈ থকাৰ সময়ত বৰহাৰণি বিষয়াৰ গাড়ীৰ আগত এখন ট্ৰাক আছিল, যিখন ট্ৰাক নেকি বৰহাৰণি বিষয়াহঁতে দেখা নাছিল, কাৰণ সেই ট্ৰাকখনত বেকলাইট নাছিল। এখন ফটো, সেই ট্ৰাকখনৰ এখন ফটো বৰহাৰণি বিষয়াই সামাজিক মাধ্যমৰ যোগেদি শ্বেয়াৰ কৰিছে। ফটোখন দেখি আপোনালোকে হয়তো বুজিব পাৰিছে ট্ৰাকখনৰ বেকলাইটকেইটা জ্বলা নাই। সেইবাবে বৰহাৰণি বিষয়াহঁতে যেতিয়া তৎক্ষণাত ট্ৰাকখন সন্মুখত দেখিলে তেতিয়া কথমতি ৰক্ষা পৰিল এটা ভয়ংকৰ দুৰ্ঘটনা হোৱাৰ পৰা। আৰু বৰহাৰণি বিষয়াই সামাজিক মাধ্যমৰ যোগেদি জনোৱা মতে আগৰ পৰা অহা গাড়ীবিলাকেও সেই ট্ৰাকখন দেখাত অসুবিধাৰ সৃষ্টি কৰিছিল। আৰু লগতে অভিনেত্ৰীগৰাকীয়ে কয় যে চৰকাৰৰ যি অপাৰেশ্যন থাৰখাৰ নামৰ এই আইন এক সুন্দৰ পদক্ষেপ। এনেধৰণৰ আইনবোৰৰ লগতে এনেধৰণৰ গাড়ীবোৰৰ ওপৰতো এক কঠোৰ পদক্ষেপ ল'ব লাগে বুলি অভিনেত্ৰীগৰাকীয়ে জনায়। মুঠৰ ওপৰত অৱশেষত কথমতি ৰক্ষা পৰিল এক ভয়ংকৰ দুৰ্ঘটনা হোৱাৰ পৰা জনপ্ৰিয় অভিনেত্ৰীগৰাকী। তো প্ৰিয় দৰ্শক, আকৌ এটা নতুন ভিডিঅ'তে আপোনালোকক আকৌ এবাৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই।